নমস্কাৰ নিউজ 18 ৰ ডিজিটেল লাইভলে মই আপোনাক সকলোকে স্বাগতম জনাইছো ষ্টুডিঅত মই অখিম কুমাৰ বৰা ইতিমধ্যে কালি এপা জিতু কথায়ে অসমৰ ৰাজনীতিত চৰ্চা হৈছে বা অসমৰ সমাজ জীৱনৰ চৰ্চা হৈছে হেতু হল আলফাৰে কেন্দ্ৰীয় চৰকাৰে কৰা শান্তি চুক্তি দ্বিপাক্ষিক এই শান্তি চুক্তিৰ পিছত বা এই যিখন মেমৰেণ্ডাম অফ ছেটলমেণ্ট হ'ল সেইখনক লৈ বহুতে যি আশা কৰিছিল বা যেনেকুৱা ধৰণৰ এটা ৰাজ্যত উৎসাহমুখৰ বা প্ৰতিক্ৰিয়া সৃষ্টি হ'ব লাগিছিল তেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া কিন্তু এতিয়া অহা নাই ছ'চিয়েল মিডিয়াতে হওক বা বিভিন্ন সামাজিক মাধ্যমৰ লগতে সংবাদ পত্ৰ বা বিভিন্ন মাধ্যমতো সেই ধৰণৰ এটা উৎসাহজনক পৰিৱেশ আমি দেখা নাই যি উৎসাহজনক পৰিৱেশ আচলতে আলফা পৰিয়ালতে হওক বা আলফাৰ নেতাসকলৰ মাজত হওক বা আলফাৰ সদস্যসকলৰ মাজত হওক যিসকলে বিগত প্ৰায় 45 বছৰ ধৰি সশস্ত্ৰ সংগ্ৰাম কৰিছিল তাৰপাছত চৰকাৰৰ আহ্বানতে হওক বা নিজে উপলব্ধি কৰি আলোচনাৰ মাজলৈ আহিছিল বহুতে ক'ব খুজিছে যে এই শান্তি চুক্তিখনে বা এই যিখন চুক্তি তাত যিবিলাক দফা সন্নিৱিষ্ট কৰা হ'ল যিবিলাক দাবী বা প্ৰতিশ্ৰুতি কেন্দ্ৰীয় চৰকাৰে দিলে তাত এটা বিশেষ বাৰ্তা অসমবাসীলৈ আহিব বিশেষ খবৰ অসমবাসীলৈ আহিব যি খবৰ বা যি বাৰ্তাই অসমবাসী উৎসাহিত কৰিব বা আলফাৰ নামত ত্যাগ কৰা আলফাই আলফালৈ গৈ যিসকলে নিজৰ জীৱন ত্যাগ কৰিলে সেই পৰিয়ালসকলৰ মাজতো এটা উৎসাহৰ পৰিৱেশ সৃষ্টি হ'ব তেওঁলোকে অনুভৱ কৰিব যে তেওঁৰ সন্তানৰ ত্যাগৰ বিনিময়ত আলফাই নতুন দিল্লীৰ পৰা সঁচাকৈ প্ৰকৃত দাবী আদায় কৰিবলৈ সক্ষম হৈছে কিন্তু এতিয়া দেখা গৈছে যে এই যি দাবী চনদত যিবিলাক প্ৰতিশ্ৰুতি দিয়া হৈছে যিবিলাক দফা সন্নিৱিষ্ট কৰা হৈছে সেই দফাবিলাকে অসমৰ যিবিলাক প্ৰধান ৰাজনৈতিক সমস্যা যিবিলাক জাতীয় জীৱনৰ সমস্যা থলুৱা জাতি জনগোষ্ঠীৰ সমস্যা সেই সমস্যাবিলাক প্ৰতিফলিত হোৱা নাই এই প্ৰতিক্ৰিয়া বিভিন্ন পক্ষৰ পৰা আহিছে কেইবাজনো ডক্টৰ নগেন শইকীয়া ডক্টৰ হীৰেণ গোহাঁইকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তিয়ে এই সম্পৰ্কত দুশ্চিন্তা ব্যক্ত কৰিছে একেদৰে আন বহু দল সংগঠনেও সিমান উৎসাহেৰে এই চুক্তিখনক আদৰণি জনাব খোজা নাই কিয়নো তাত যিবিলাক প্ৰকল্পৰ কথা ঘোষণা কৰা হৈছে যিবিলাক আঁচনিৰ কথা ঘোষণা কৰা হৈছে সেই আঁচনি সেই প্ৰকল্প পাবৰ বাবে এটা ৰক্তক্ষয়ী সশস্ত্ৰ আন্দোলনৰ কোনো প্ৰয়োজন নাছিল কাৰণ সেয়া চৰকাৰৰ দায়িত্ব চৰকাৰে সেই কাম নিজেই কৰিব পাৰে সেয়া বাজেটত প্ৰত্যেকখন বাজেটতে তেনেকুৱা ধৰণৰ আঁচনি প্ৰকল্প দলং স্কুল উচ্চ শিক্ষানুষ্ঠানৰ নাম তাত ঘোষণা কৰা হয় ঠাইৰ নাম ঘোষণা কৰা হয় ক'ত ক'ত কি হ'ব কাৰণ সেয়া হ'ল বাজেটত চৰকাৰে কৰিব লগা কিছু কাম কিন্তু তেনেকুৱা ধৰণৰ এটা বাজেটত দিয়া প্ৰস্তাৱৰ দৰেই আচলতে কালি শান্তি চুক্তিখন স্বাক্ষৰ কৰিছে বুলি বহুতে ক'ব খুজিছে একে সময়তে এই চুক্তিখনক লৈ যিটো এটা নতুন সমস্যাৰ সৃষ্টি হৈছে এই চুক্তিখনে যিটো নতুন সংঘাতৰ পৰিৱেশ সৃষ্টি কৰিছে সেইটো হ'ল আলফাৰ মাজতে আকৌ বিভাজিত হ'ব নেকি যদিও পৰেশ বৰুৱাপন্থী আলফা এতিয়া আলফা স্বাধীন এতিয়াও আলোচনাৰ বাহিৰত আছে তেওঁলোকে এতিয়াও আত্মসমৰ্পণ কৰা নাই বা এতিয়াও আপোচ মীমাংসালৈ আহিব খোজা নাই এতিয়াও তেওঁলোক ৰাষ্ট্ৰৰ বাবে এটা শত্ৰু ৰাষ্ট্ৰ এতিয়াও তেওঁলোকৰ বিৰুদ্ধে যুঁজ চলাই আছে কিন্তু যি অনুপ চেতিয়া অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বত যি আলফাই কাৰ্যনিৰ্বাহ কৰি আছে যি আলফাই কালি চুক্তিত স্বাক্ষৰ কৰিলে সেই আলফাতে এতিয়া বিভাজন হোৱাৰ এটা উকমুকনি দেখা গৈছে ইয়াৰ মূলতে হ'ল যে কলিয়াবৰত এখন গোপন বৈঠক সংযুক্ত মুক্তি বাহিনী অসম অৰ্থাৎ আলফাৰ নেতাকেইটাৰ মাজত এখন বৈঠক অনুষ্ঠিত হৈছে সেই খবৰ আমাৰ হাতলৈ আহিছে সেই বৈঠকত যিটো তেওঁলোকে সিদ্ধান্ত ল'লে সেই সিদ্ধান্ত সংবাদ মাধ্যমলৈ তেওঁলোকে প্ৰেৰণ কৰিছে বিবৃতি আকাৰে তাত এই চুক্তিখনক কালি সম্পন্ন হোৱা চুক্তিখনক তেওঁলোকে নৎসাত কৰিছে আৰু তেওঁলোকে কৈছে যে এনেকুৱা দাবী এনেকুৱা ধৰণৰ যিবিলাক প্ৰতিশ্ৰুতি দিছে সেইবিলাক লৈ তেওঁলোক কেতিয়াও সন্তুষ্ট নহয় আৰু তেওঁলোকে কৈছে সেই বিবৃতিটো আমাৰ হাতলৈ আহিছে এই বিবৃতিটো আমাৰ হাতত আছে তাত কিন্তু সেই বিবৃতিটোত এই পত্ৰখনত কোনেও স্বাক্ষৰ কৰা নাইকিয়া খালি তলত জয় অসম বুলি লিখিছে তাত কেইবাটাও তেওঁলোকে অসন্তুষ্টি ব্যক্ত কৰিছে কালি চুক্তিখনক লৈ আৰু তেওঁলোকে এইটো ক'ব খুজিছে এয়া অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া বা শশধৰ চৌধুৰীৰ লগতহে হোৱাহে চুক্তি এই আলফাৰ লগত হোৱা চুক্তি নহয় আৰু তেওঁলোকে কৈছে যে আমি সংযুক্ত মুক্তি বাহিনীক জীয়াই ৰাখিম তাৰমানে তেওঁলোকে এই চুক্তিখনক নৎসাত কৰি আলফাক আকৌ জীয়াই ৰখাৰ সিদ্ধান্ত লৈছে যে আলফা সংগঠনটো থাকিব তাত তেওঁলোকে কৈছে অসমৰ চেতিয়া ৰাজখোৱা বা ভাৰত ৰাষ্ট্ৰৰ মাজত সম্পন্ন হোৱা সন্ধিপত্ৰক উল্লেখিত বিষয়সমূহে কোনো স্থান নাপালে তেওঁলোকে কেৱল কেইটামান টকাৰ বিনিময়ত এটা গুৰুত্বপূৰ্ণ কথা কৈছে তেওঁলোকে অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়াই কেইটামান টকাৰ বিনিময়ত আমাৰ হাজাৰ হাজাৰ সতীৰ্থৰ ত্যাগক বিক্ৰী কৰিলে হাজাৰ হাজাৰ যিবিলাক সতীৰ্থই বিগত প্ৰায় 45 বছৰে নিজৰ জীৱন ত্যাগ কৰিলে বিভিন্ন কষ্ট সহ্য কৰিলে সেইসকলৰ ত্যাগক তেওঁলোকে বিক্ৰী কৰিছে বুলি কৈছে তেওঁলোকৰ ত্যাগৰ বিনিময়ত তেওঁলোকে টকাৰ বিনিময়ত তেওঁলোকৰ সতীৰ্থসকলৰ ত্যাগক বিক্ৰী কৰিছে বুলি কৈছে আৰু কৈছে যে এইখিনি টকাৰ বাবে আমি প্ৰত্যেকেই আমাৰ জীৱন যৌৱনো জলান দিয়া নাছিলোঁ যে এই যিবিলাক টকাৰ কথা আহিছে যে যিবিলাক প্ৰকল্পৰ নামত পুঁজি ধাৰ্য কৰা হৈছে বা বহুত পুঁজি ইয়াত বিনিয়োগ কৰা হ'ব বুলি কেন্দ্ৰীয় চৰকাৰে কালি যিখন চুক্তিত উল্লেখ কৰিছে যে সেইকেইটা পাবলৈকে ইমানখিনি যুৱক যুৱতীয়ে তেওঁলোকৰ জীৱন জলাঞ্জলি দিয়া নাছিল বুলি তেওঁলোকে খুব উজাৰিছে গতিকে এই কথাটোৱে এই পত্ৰখনে যদিও এই পত্ৰখনত কোন আছে কোনে কোন তেওঁ সেই তাত মিটিংখনত কোন উপস্থিত আছিল কিমান সংখ্যক যুৱক আছিল আলফাৰ সঁচাকৈ আলফাৰ যুৱকেই সেই
মিটিং খনতে সিদ্ধান্ত লৈছে আমি গম পোৱা নাই হয়তো পৰৱৰ্তী পৰ্যায়ত আহিব কিন্তু এটো এটা ইংগিত আহিছে যে আলফাৰ ভিতৰৰ সৰাত কালি চুক্তিখনক লৈ ইমান সন্তুষ্ট নহয় কাৰণ তেওঁলোকে স্পষ্টভাৱে কৈছে যে এয়া অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া বা শশধৰ চৌধুৰী বা মিথিংগা দুৰ্মে লগ খাই কেন্দ্ৰৰ লগত চুক্তি স্বাক্ষৰ কৰিছে আৰু তাৰ বিনিময়ত তেওঁলোকে টকা হয়তো পাব বা টকা আনিব পাৰিব কিন্তু গোটেই বিষয়টোৱে এতিয়া একে সময়তে এই বিবৃতিটোৰ পিছত যিটো এটা চৰ্চা চলিছে সামাজিক মাধ্যমত বা সংবাদ মাধ্যমত যে আলফাৰ যিখিনি দাবী কালি সন্নিৱিষ্ট হ'ল সেই দাবীখিনি আচলতে আলফাই বিচৰাৰ দৰে অসমৰ জনগণে বিচৰাৰ দৰে সেই দাবী বা প্ৰতিশ্ৰুতি চুক্তিখনত নাথাকিল যি কাৰণে আজি এই বিবৃতিটো তেওঁলোকে দিব লগা হৈছে তেওঁলোকে আকৌ ক'ব লগা হৈছে যে এইখিনি পাবলৈকে আমাৰ সতীৰ্থসকলে জীৱনদান দিয়া নাছিল এইখিনি পাবলৈকে আমি ইমানদিনীয়া সংগ্ৰাম কৰা নাছিলোঁ গতিকে তেওঁলোক অসন্তুষ্ট হৈ কৈছে যে সংযুক্ত মুক্তি বাহিনী অসমক আমি আকৌ জীয়াই ৰাখিম আকৌ সংগ্ৰাম কৰি ৰাখিম গতিকে এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা যদি এইটোৱে হয় তেনেহ'লে এই সমস্যাটো সমাধান হোৱা বুলি আমি ক'ব নোৱাৰোঁ যদিও এই চুক্তিখনক লৈ আজি অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া সন্তুষ্ট হৈছে তেওঁলোকে এটা সমস্যা সমাধান হ'ব হোৱা বুলি ভাবিছে কিন্তু তেওঁ দ্বিতীয় পৰ্যায়ৰ যিসকল নেতা এতিয়া আছে কালি 16 জনহে গৈছিলে গতিকে তাৰ দ্বিতীয় পৰ্যায়ৰ যিখন নেতা আছে জিলা পৰ্যায়ত হওক বা আঞ্চলিক পৰ্যায়ত সেই নেতা বা কৰ্মীসকলে কিন্তু প্ৰকাৰান্তে এইটো অগ্ৰাহ্য কৰি এই বিবৃতিটো দিছে গতিকে এই গোটটোত কিমান সংখ্যক যুৱক যুৱতী আছে বা কিমান সংখ্যক আলফা সদস্য নেতা আছে আমি নাজানো কিন্তু এইটো এটা ইংগিত আহিছে হয়তো পৰৱৰ্তী পৰ্যায়ত এনেকুৱা হয়তো আৰু ইংগিত আহিব দ্বিতীয় এটা কথা যে আলফাৰ এজন প্ৰাক্তন উপমুখ্য সেনাধ্যক্ষ কল্পজ্যোতি নিয়োগ তেওঁ আত্মসমৰ্পণ কৰিছিল কৰি তেওঁ আলোচনা প্ৰক্ৰিয়াৰ মাজত সোমাই আছিল কিন্তু তেওঁ আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে পৰেশ বৰুৱা অবিহনে কোনো ধৰণৰ চুক্তি সম্ভৱ নহয় বা কোনো ধৰণৰ শান্তি চুক্তি সম্ভৱ নহয় এইটো এটা ডাঙৰ গুৰুত্বপূৰ্ণ কথা আছে কাৰণ কল্পজ্যোতি তেওঁক এসময়ত অন্যতম শক্তিশালী আলফা নেতা আছিল অন্যতম তেওঁ প্ৰভাৱশালী নেতা আছিল আৰু তেওঁ বিভিন্ন সামৰিক অভিযানৰ বিৰুদ্ধে তেওঁ যুঁজ দিছিল তেওঁৰ নেতৃত্বত এটা ডাঙৰ সামৰিক গোট আছিল সেই কল্পজ্যোতি নেওগ পৰৱৰ্তী পৰ্যায়ত যদিও আত্মসমৰ্পণ কৰিছিল বা ৰাষ্ট্ৰযন্ত্ৰৰ ষড়যন্ত্ৰত ভৰি দিব লগা হ'ল কিন্তু তেওঁ আজি যিটো মন্তব্য কৰিছে তেওঁ আলোচনাপন্থী হৈও বা আলোচনা প্ৰক্ৰিয়াৰ মাজত থকাৰ পিছতো বা এই গোটটোৰ লগত থকাৰ পাছতো পৰেশ বৰুৱাৰ লগত তেওঁ এতিয়া ঘনিষ্ঠভাৱে নাই বা পৰেশ বৰুৱাৰ গোটটোৰ লগতো নাই কিন্তু তেওঁ যিহেতু এসময়ত আলফাৰ এটা গুৰুত্বপূৰ্ণ নেতা আছিল উপমুখ্য সেনাধ্যক্ষ তাৰমানে পৰেশ বৰুৱাৰ পিছতেই সামৰিক শাখাটোত তেওঁৰ স্থান আছিল গতিকে সেই কল্পজ্যোতি নেওগে কৈছে যে পৰেশ বৰুৱা অবিহনে শান্তি চুক্তি সম্ভৱ নহয় যদি সেইটোৱে তেওঁৰ স্থিতি হয় তেনেহ'লে আকৌ এটা সংঘাতৰ উকমুকনি হ'ব এই চুক্তিখনক লৈ হয়তো তেওঁ তাৰমানে এই চুক্তিখন তেওঁ নচ্ছাদ কৰিছে তেওঁ চুক্তিখন মানি ল'ব খোজা নাই তেওঁ এতিয়াও পৰেশ বৰুৱাৰ সমৰ্থনত আছে যে পৰেশ বৰুৱাৰ লগত যি আলোচনা হ'ব পৰেশ বৰুৱাৰ লগত যি চুক্তি হ'ব সেইটোহে আচল চুক্তি হ'ব তেতিয়াহে সমস্যাটো সমাধান হ'ব বুলি তেওঁ এই কৰা মন্তব্যই কিন্তু বিশেষ তাৎপৰ্য বহন কৰিছে ইফালে আমি দেখিছোঁ যে আন আন বহুত ব্যক্তি বহুত দল সংগঠন বা বহুত আলফাৰ যিবিলাক প্ৰাক্তন আলফা বা যিবিলাক আলফাৰ পৰিয়াল আলফাৰ মৃত্যু হ'ল সেই মৃত্যু হোৱা আলফা নেতাকেইটাৰ পৰিয়ালেও কিছুমান অসন্তুষ্টি ব্যক্ত কৰিছে যে কৈছে যে এইখন চুক্তি বা এনেকুৱা ধৰণৰ দাবীৰ কাৰণে ইমান ত্যাগ কিয় কৰিব লগা হ'ল ইমানখিনি ত্যাগ নকৰা হাতেনো এই বস্তুখিনি অসমে পাব পাৰে বা এনেকুৱা ধৰণৰ অৰ্থনৈতিক পেকেজ অসমক দিব লাগে তাৰ উপৰিও তেওঁলোকে বহুতে কেইবাজনেও কৈছে যে চুক্তিখনত দিয়া কথাখিনিয়ে নিশ্চয় অসমৰ উন্নতি হ'ব পাৰে কিন্তু সেই ইমপ্লিমেণ্টেশ্যন তাৰ প্ৰয়োগ কেনেদৰে হয় কিমান সময়ৰ ভিতৰত এই আঁচনিবিলাক সম্পন্ন হ'ব বা প্ৰকল্পবিলাক ৰূপায়ন হ'ব সেই কথাবিলাকৰ ওপৰতহে কিন্তু পৰৱৰ্তী চুক্তিখনৰ পৰৱৰ্তী যিটো সফলতা বিফলতা নিৰ্ভৰ কৰিব গতিকে এনেকুৱা ধৰণৰ এটা বিৰূপ প্ৰতিক্ৰিয়া হৈছে বিভিন্ন মাজত বহুতে আদৰণি জনাইছে যে সমস্যাটো সমাধান হ'ব আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই আদৰণি জনাইছে যে সমস্যাটো সমাধান হ'ব APWDয়ে আদৰণি জনাইছে কিন্তু একে সময়তে কিন্তু আন কিছু ব্যক্তি বা প্ৰাক্তন আলফা বা আলোচনাপন্থী আলফাই কিন্তু এই গোটেই দাবী চনদখনক লৈ খুব সন্তুষ্ট নহয় কাৰণ তেওঁলোকৰ এটাই মন্তব্য যে এনেকুৱা বিষয় এনেকুৱা যিবিলাক দাবী দিছে তাত যিবিলাক প্ৰতিশ্ৰুতি দিছে যিবিলাক শিক্ষানুষ্ঠানৰ কথা কৈছে ৰেলৱেৰ কথা কৈছে তাৰপিছত আন আন যিবিলাক প্ৰকল্পৰ কথা কৈছে ৰাস্তা ঘাটৰ কথা কৈছে যে এইবিলাকৰ কাৰণে ইমান দীঘলীয়া ইমান ৰক্তক্ষয়ী 16-17 হাজাৰ ল'ৰা ছোৱালীয়ে জীৱন দিব লগা এই আন্দোলনটো তেনেকুৱা নাছিল যে এইকেইটা বস্তু পাবৰ কাৰণে গতিকে হয়ো যিহেতু আমাৰ ৰাজনৈতিক যিটো ক্ষমতা থলুৱা খিলঞ্জীয়া যিটো অধিকাৰৰ কথা সেই কথাবিলাক খুব কম গুৰুত্ব দিয়া হৈছে বুলি তেওঁলোকে কৈছে বা আমিও অনুভৱ কৰোঁ যে যিবিলাক প্ৰধান সমস্যা যিবিলাক মৌলিক সমস্যা সেই মৌলিক সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু এই চুক্তিখনে বিশেষ পদক্ষেপ ল'ব বুলি আমি নাভাবোঁ কাৰণ যি ৰাজনৈতিক ক্ষমতাৰ বাবে আলফাই যুঁজ কৰিছিল সাৰ্বভৌম অসম সেই সাৰ্বভৌম অসমৰ বিষয়টো কিন্তু তল পৰিল তল পৰাৰ লগে লগে এতিয়া কি হৈছে নতুনকৈ যিটো বিষয় ওলাল যে অৰ্থনৈতিক পেকেজ IMM-ৰ দৰে শিক্ষানুষ্ঠান ক'ৰবাত চিকিৎসা অনুষ্ঠান গতিকে এই যিবিলাক কথা কোৱা হৈছে সেই কথাবিলাকে
ৰেলৱে কথা কোৱা হৈছে এই কথাবিলাক আসলে বাজেটত দিয়া প্ৰতিশ্ৰুতি বাজেটতো এবিলাক দিয়ে প্ৰত্যেক বছৰে বাজেটত কেন্দ্ৰীয় চৰকাৰে আৰু ৰাজ্য চৰকাৰে এনেকুৱা ধৰণৰ বিভিন্ন আঁচনিৰ ওপৰত তাত ধৰে গতিকে এই কথাবিলাকে মানুহৰ মাজত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কিন্তু মূল সমস্যাখিনি যিহেতু তেওঁলোকে ৰিফ্লেক্ট কৰা নাই হেৰি চুক্তিখনত গতিকে এটা মানুহৰ মাজত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আলফাৰ আলোচনাপন্থী আলফাৰ মাজতে যি আলফা ৰবীন্দ্ৰ আসখোৱাৰ নেতৃত্ব থকা আলফাৰ মাজতে এতিয়া বিভাজনৰ উপকণি হৈছে তেওঁলোকে মুকলিকে খুব বুজাইছে কল্পৰ যিটো নেওকে মুকলিকে খুব বুজাইছে দাবী চনত প্ৰস্তুতত এই আলফাৰ দাবী চনত প্ৰস্তুত কৰাত প্ৰাথমিক প্ৰথম অৱস্থাত যিজন ব্যক্তিক দায়িত্ব অৰ্পণ কৰিছিল অৰবিন্দ ৰাজখোৱা বা অনুপ চেতিয়াই সেইজন বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই তেওঁৱেই প্ৰথম অৱস্থাত এই আলোচনা প্ৰক্ৰিয়াৰ কি কেন্দ্ৰীয় চৰকাৰ কি দাবী দিব কি দাবী উত্থাপন কৰিব এই কথাবিলাক আচলতে ডক্টৰ হীৰেণ গোহাঁইৰ লগত আলোচনা কৰি হীৰেণ গোহাঁইয়ে প্ৰস্তুত কৰিছিল আৰু সেই হীৰেণ গোহাঁইয়েও আজি কিছু অসন্তুষ্টি প্ৰকাশ কৰিছে নিৰ্বাচনৰ আগত এই চুক্তি স্বাক্ষৰ কৰি আঁৰত কিবা স্বাৰ্থ আছে নেকি চৰকাৰৰ আজি ইমান বছৰ এই চুক্তিখনৰ কিয় দীঘলীয়া কৰি ৰাখিলে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে আৰু তথাপিও তেওঁ আশা কৰিছে যদি সফল ৰূপায়ণ হয় যদি এই দাবীবিলাক যদি সফল ৰূপায়ণ কৰিব পাৰে তেনেহ'লে হয়তো কিছু অসমখন আগবাঢ়ি যাব কিন্তু কোনে দায়িত্ব কোনে এই আঁচনি ৰূপায়ণ কৰিব কাক দায়িত্ব দিয়া হ'ব সেই কথাবিলাকৰো তেওঁ প্ৰশ্ন উত্থাপন কৰিছে কাৰণ ৰাজনৈতিক মেৰপাক ৰঙা ফিটাৰ মেৰপাকৰ বাবে বহুত চুক্তি বহুত দফা পৰৱৰ্তী পৰ্যায়ত ৰূপায়ণ নহয় কাৰণ অসম চুক্তিৰ ক্ষেত্ৰত তেনেকুৱা হৈছে আগৰ বড়োলেণ্ড চুক্তিৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে গতিকে বহু চুক্তি যিদৰে উৎসাহ উদ্দীপনাই আদৰি লোৱা হয় পৰৱৰ্তী পৰ্যায়ত কিন্তু সেই চুক্তিবিলাক প্ৰতাৰণাৰ দলিল হিচাপে পৰিগণিত হৈ আহিছে গতিকে আলফাৰ এই বহু চৰ্চিত আজি 45 বছৰীয়া সংগ্ৰামৰ অন্তত আলফাৰ এটা গোটে কেন্দ্ৰীয় চৰকাৰৰ সৈতে এই চুক্তি স্বাক্ষৰ কৰিছে স্বাভাৱিকতে সকলোৱে আদৰণি জনাইছে সকলোৱে কালি দিনটো সেইটোক লৈ ব্যস্ত হৈ আছিল কিন্তু তাৰপিছত চুক্তিৰ দফা প্ৰতিশ্ৰুতি অৰ্থনৈতিক পেকেজ এই সকলো দেখি কিন্তু মানুহৰ মাজত আজিৰ দিনটোত যিটো আনন্দ ফূৰ্তি হ'ব লাগিছিল আলফা নেতৃত্বৰ প্ৰতি যিটো সন্মান আহিব লাগিছিল যেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হ'ব লাগিছিল তেনেকুৱা পৰিৱেশ কিন্তু দেখা নাই বৰং সামাজিক মাধ্যমে হওক বিভিন্ন মাজত এটা মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছে বহুতে আদৰণি জনাইছে বহুতে কৈছে এখন কি চুক্তি হ'ল এনেকুৱা চুক্তিৰ কাৰণে 45 বছৰ সংগ্ৰাম কৰিব লাগে নেকি তাকো সশস্ত্ৰ সংগ্ৰাম এইখন চুক্তিৰ বাবেই 17-18 হাজাৰ ল'ৰা ছোৱালীয়ে জীৱন ত্যাগ কৰিব দিব লাগে নেকি এইখন চুক্তিৰ বাবেই বহু ঘৰ দুৱাৰ উকা হ'ল বহুতৰ আতিও কাৰাগাৰত বন্দী হৈ আছে বহুতৰ জীৱনৰ গোটেই জীৱন পংগুত্ব আদৰি লৈছে গতিকে এই চুক্তিখনক লৈ তেনেকুৱা ধৰণৰ মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছে সাংবাদিক বুদ্ধিজীৱীৰ মাজতো হৈছে আলফাৰ মাজতো হৈছে আৰু যিসকল আলফা নেতাই বা কেডাৰে প্ৰাণ দিলে তেওঁলোকৰ পৰিয়ালৰ মাজত তেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আলফাত বিশেষকৈ যিটো বিভাজনৰ উপমুকনি আৰম্ভ হৈছে আকৌ অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়াক প্ৰত্যাহ্বান জনাই এটা নতুন দল ওলাব নেকি যিসকলে আকৌ আলফাৰুক জীয়াই ৰাখিব আকৌ তেওঁলোকে কিছুমান নতুন দাবী উত্থাপন কৰি চৰকাৰৰ লগত আকৌ আলোচনাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব এনেকুৱা ধৰণৰ কথাবিলাক আহিছে যদিও এই আলোচনা এই চুক্তিৰ পিছত অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়াই হয়তো তেওঁলোকৰ নিজৰ কৰ্মসূচীত বা চৰকাৰৰ লগত মিলি কিছুমান কাম কৰিবলৈ আগবাঢ়িব কিন্তু তেওঁলোকক প্ৰত্যাহ্বান জনোৱা যিসকল নেতা যিসকল জিলা পৰ্যায়ৰ নেতা হওক বা আঞ্চলিক পৰ্যায়ৰ নেতা হওক যিসকলে আজি এই বিবৃতি প্ৰস্তুত কৰি সংবাদ মাধ্যমলৈ পেলাইছে প্ৰেৰণ কৰিছে তেওঁলোকে আকৌ নতুনকৈ এটা সংগ্ৰামী ধাৰা আগবাঢ়িব নেকি আকৌ তেওঁলোকে চুক্তি প্ৰত্যাহ্বান জনাই নতুন চুক্তি নতুন দাবী উত্থাপনৰ আগবাঢ়িব নেকি এনেকুৱা ধৰণৰ কথাবিলাক কিন্তু আহি পৰিছে গতিকে যিয়ে নহওক সমস্যাৰ জটিল হ'ব নালাগে বিভাজনৰ ৰাজনীতিয়ে অসমখন বহুত ক্ষতি কৰিছে সেই ৰাজনৈতিক বিভাজনেই হওক বা এনেকুৱা দল সংগঠনৰ মাজত বিভাজনেই হওক আলফাৰ মাজত বিভাজনেই হওক সেই বিভাজনে কিন্তু চৰকাৰকে বহু সময়ত সুবিধা কৰি দিছে চৰকাৰে তাৰ সুবিধা আদায় লৈছে কাৰণ যিমানে বিভাজিত হ'ব সিমানে চৰকাৰৰ সুবিধা হয় আৰু যিমানে বিভাজিত হ'ব সিমানে দল সংগঠন দুৰ্বল হয় গতিকে আমি ভাবোঁ যে নতুনকৈ আকৌ এটা সংঘাতৰ পৰিৱেশলৈ যোৱাতকৈ নতুনকৈ আকৌ এটা নতুন বিতৰ্কৰ সৃষ্টি কৰাতকৈ এই চুক্তিখনকেই যদি ভালকৈ ৰূপায়ণ কৰে চৰকাৰে সদিচ্ছা প্ৰদৰ্শন কৰে বা আলফা নেতৃত্বই যদি দৃঢ়তাৰে সেই ৰূপায়ণত গুৰুত্ব আৰোপ কৰে তেনেহ'লে হয়তো 100% নহ'লেও হয়তো 30-40% অসমৰ উন্নতি হ'ব অসমৰ ভাল হ'ব আৰু আমি সেইটোকে কামনা কৰিছোঁ যে সংঘাতৰ ৰাজনীতি ত্যাগ কৰি পুনৰ আন্দোলনৰ পথৰ পৰিৱৰ্তে এটা পাৰস্পৰিক বুজাবুজিৰে এই চুক্তিখন ৰূপায়ণত গুৰুত্ব আৰোপ কৰক তেতিয়াই হয়তো অসমলৈ এটা নতুন বাৰ্তা আহিব নতুন উন্নতিৰ নতুন ধাৰা এটা পাব ধন্যবাদ